ভাৰতৰে পূৰ্ব দিশত সূৰ্য উঠা দেশ গোটেই জীৱন বিচাৰিলেও অলেখ দিৱস ৰাতি অসম দেশৰ দৰে নেপাওঁ ইমান ৰসাল মাটি অসম দেশৰ দৰে নেপাওঁ ইমান ৰসাল মাটি চিৰ বিনন্দিয়া তোমাৰ সেউজী পৰিৱেশ ভাৰতৰে পূৰ্ব দিশত সূৰ্য উঠা দেশ ভাৰতৰে পূৰ্ব দিশত সূৰ্য উঠা দেশ অসম আমাৰ ৰূপহী গুণৰো নাই শেষ অসম আমাৰ ৰূপহী গুণৰো নাই শেষ ভাৰতৰে পূৰ্ব দিশত সূৰ্য উঠা দেশ এইখনি গাঁও বুকুৰ আপোন ইয়াতে দেখোন নতুন সপোন কোনে জুনি চাই জুৰিৰ ধপোন ফুলৰ পাতত সাজোন কাজোন এই গাঁও আপোন আপোন এই গাঁও নিচে আপোন এই গাঁও বুকুৰ আপোন এই গাঁও আপোন আপোন হয় আমাৰ যি প্ৰকৃতিৰ মাজতো আমি সুন্দৰতা সদায় বিচাৰি পাওঁ আমি যদি চাবলৈ জানো এতিয়া প্ৰত্যেকটো ঋতুতে প্ৰকৃতিৰ সৌন্দৰ্যবিলাক আমি চাই পেলাই অনুভৱ কৰিব পাৰোঁ আৰু এতিয়া যিহেতু শিমলু ফুল ফুলিছে চাৰিওফালে ৰঙীন হৈ গৈছে সেই ঠিক তেনেকৈ মানুহৰ মনবিলাকো ৰঙীন হ'ব কিয়নো শিমলুৱে বসন্তৰ আগমনি বুজাইছে লগতে ইয়াত যিবিলাক চৰাই চিৰিকটিৰ মাত সকলোখিনি আমি মানে এই প্ৰকৃতিৰ মাজতে পাইছোঁ গতিকে এই চাৰিওফালে ফুলি থকা শিমলু গছবিলাকৰ ফুলবিলাক চাই আমি খুব আনন্দ অনুভৱ কৰিছোঁ লগতে চৰাই কোলাহলো আমি শুনিবলৈ পাইছোঁ গতিকে আজিকালিতো দেখা গৈছে প্ৰায় মানে গছ গছনি কাটি পেলাই মানে মানুহে ধ্বংস কৰি পেলাইছে গতিকে এই সৌন্দৰ্যসমূহ চাবৰ কাৰণে প্ৰত্যেকটো ঋতুৰ সৌন্দৰ্যবিলাক চাবৰ কাৰণে এইসমূহ যদি আমি সংৰক্ষণ কৰিব পাৰোঁ তেতিয়াহ'লে আমি সদায় এই সুন্দৰ পৰিৱেশ আমি পাই থাকিম এই নান্দনিক দৃশ্য দেখিয়ে থাকিম আৰু এই পলাশৰ ৰঙে যেনেধৰণে আমাৰ মনবিলাক ৰঙীন কৰিছে সকলোৰে মনবিলাক ৰঙীন কৰক এই আশা ভাল লাগে মোৰ ফুল পাহি পুৱাই উঠিয়ে দেখি ভাল লাগে মোৰ ফুল পাহি পুৱাই উঠিয়ে দেখি আচলতে আমি বেলেগ এফালে আহিছিলোঁ খালি ইয়াতে ইমানবোৰ মানে শিমলু গছ দেখিলোঁ আৰু ইমান ফুল ফুলি আছে দেখি পেলাই আমি ৰখি গ'লোঁ ৰখি পেলাই মানে আমি সৌন্দৰ্যটো উপভোগ কৰি যাওঁ বুলি আমি যেতিয়া আমি গছৰ তললৈ আহিলোঁ দেখিলোঁ ফুলিও আছে সৰিও আছে মানে সেইবোৰ চাই খুব আনন্দিত হৈছোঁ আৰু চৰাই চিৰিকটিবিলাকৰো মাত বিভিন্ন ধৰণৰ চৰাই চিৰিকটি পৰিভ্ৰমী চৰাই চিৰিকটি দেখিবলৈ পাইছোঁ সেইবিলাকো ভাল লাগিছে